কবিতাৰ শিৰোনাম বসন্ত আহিল। বসন্ত আহিল, ফুলিল পলাশ, ফুলিল মদাৰ, সেউজী ওৰণি টানি ৰঙা তিলকেৰে ফাগুনৰ পছুৱাই নচুৱাই নীৰৱে নীৰৱে। ৰঙতে পখিলাই নাচে, পেখম ধৰি ময়ূৰীয়ে প্ৰেম নিবেদন কৰে। ফাগুনৰ ৰূপ দেখি চাটক চাটকীৰ আশাৰ সঞ্চাৰ হয়। মেঘে বজাব মাদল, বিজুলীয়ে কৰিব আৰতি, বসন্তৰ আলোড়িত জীৱন কাহিনী, সংগোপন পলাশৰ ৰং সানি মধুৰ গুঞ্জন তুলি হৃদয়ৰ কুঞ্জবনত সজীৱতা আনে। তোমাৰ কুঞ্জবনত ফুলিব মালতী, মধুৰ সুবাসেৰে ধৰিব আৱৰি, পলাশৰ ৰঙে মনৰ ভাৱনাবোৰ নাচি নচুৱায়। দুটি প্ৰাণ এটি কৰে, বিন্দুতে সিন্ধু ৰচে, বিনন্দীয়া সৃষ্টিৰ বিনন্দীয়া খেল। কোনে পায় ভাৱনাৰ কামনাৰ সীমা, মহাসাগৰ অভিমুখী মনৰ সাগৰ, পলাশ মদাৰৰ ৰং ৰূপ কোনেনো বিচাৰি চায়, পলাশ মদাৰৰ ৰং ৰূপ কোনেনো বিচাৰি চায়।